বহু আশা বহু বাট চোৱাৰ পিছত জাইকাৰ পানী যোগান আঁচনিৰ গুৱাহাটীৰ বহু ঠাইত পানী যোগান ৰাইজে পোৱা আৰম্ভ কৰিলে আৰু মই বৰ্তমান য'ত আছোঁ ইয়াতো প্ৰায় এমাহ আগত জাইকা জল বোৰ্ডৰ যি পানী যোগান আঁচনি সেই পানী যোগান আঁচনিৰ পানীৰ কানেকশ্যন পুষ্পলতা দাসত দাসে পাইছিলে। কিন্তু কথাটো হ'ল যে পানী আহিল, অভাৱ অভিযোগো পূৰ্ণ হ'ল, কিন্তু সেই পানীলৈ যি চিন্তা সেই চিন্তাৰ উৰ নপৰিল। কাৰণ হ'ল এই মিটাৰ বক্সটো, মই যদি অকণমান দেখুৱাব কওঁ, এই লোহাৰ জালি বা গ্ৰিলৰ বক্সটো দেখিছে, ইয়াৰ ভিতৰতে আছে জাইকাৰ সেই পানীৰ মিটাৰ। যিহেতু 24 ঘণ্টা পানী আহিব আৰু মিটাৰৰ ইলেক্ট্ৰিচিটি মিটাৰৰ নিচিনা, যেনেকৈ প্ৰিপেইড মিটাৰ তেনেকুৱা মিটাৰৰ নিচিনাকৈ আপুনি মিটাৰত পানী ল'ব পাৰিব, মানে আপোনাৰ যিমান পানী লয় আপুনি ল'ব পাৰিব, কিন্তু সেই মিটাৰ অনুপাতে আপুনি তাৰ দাম দিব লাগিব বা তাৰ যি নিৰিখ সেই নিৰিখ আপুনি দিব লাগিব। কিন্তু কথাটো হ'ল যে চোৰৰ চকু এই মিটাৰত। দেখিছোঁ অলপ টিলিঙা ল'ৰা এটা গেট পাৰ হৈ আহিছে, আহি মানে সি জানে ক'ত মিটাৰটো লগোৱাই থোৱা আছে, চিধা তাতে নামিছে, মানে জাপ মাৰি নামি আৰু বাছ কাটিছে। কাটি পেলাই এই মিটাৰটো গেটেৰে পাৰ কৰি পেলাই ৰাস্তাত থৈছে, সেই গেট পাৰ হৈ আকৌ মিটাৰটো লৈ পেলাই গতিকে খোলা হাফ পেণ্ট এটা আৰু বগা মানে হ'ল স্পৰ্টিং তেনেকুৱা আৰু পিন্ধা ল'ৰাটোৱে। পানী আহিল, জাইকা আহিল, কিন্তু চিন্তাৰ উৰ নপৰিল চোৰৰ কাৰণে, চোৰৰ উপদ্ৰৱৰ কাৰণে। তাত পুলিচ থানাত গৈ মই এজাহাৰ এখন দিলোঁ, তাৰে কপি এটা লৈ পেলাই মই নেক্সট ডে আকৌ অফিচত জমা দিলোঁগৈ, গৈ তেওঁলোকৰ লগত কথা বতৰা পাতিলোঁ। তেওঁলোকে ক'লে মই মানে তাত ফাইলৰ দম দেখি আচৰিত দিলোঁ, মানে ইমান জমা হৈছে, মানে চব চোৰ হোৱা। পানী যোগানত দিয়াৰ ঠিক 5 দিন পিছতেই চোৰে ৰাতি আহি গেটেৰে পাৰ হৈ আহি সেই মিটাৰটো কাটি লৈ যায়। তাৰপিছত পুলিচত এজাহাৰ দিব লাগিব, সেই এজাহাৰ কপি লৈ জল বোৰ্ডৰ অফিচত জমা দিব লাগিব, জল বোৰ্ডৰ অফিচে চালি জাৰি চাই আপোনাক আৰু এটা নতুন মিটাৰ দিব লাগিব। তাৰ বাবদ প্ৰায় 2500 টকা ল'ব, আৰু লগতে এই জালি বনাবলৈ আৰু আপুনি 2-3 হাজাৰ টকা খৰচ কৰিব লাগিব। মুঠৰ ওপৰত এই যে জাইকাৰ বা জল বোৰ্ডে দিয়া মিটাৰ, পানী যোগানৰ লগত যিটো মিটাৰ আহিব, সেই মিটাৰটো এতিয়া সুৰক্ষিত ৰাখিবলৈ প্ৰতি ঘৰে 5000 টকা খৰচ কৰিব লাগিব। পুষ্পলতা দাস ডাঙৰীয়াই কৈছে যে জল বোৰ্ডৰ অফিচত তেখেতে যেতিয়া গৈছিলে তাত দেখিছে দমে দমে তেনেকুৱাকৈ কাগজ পৰি আছে আৰু গোটেইখিনি হ'ল এই মিটাৰ চুৰি হোৱাৰ অভিযোগ বা এজাহাৰৰ কপি। আনি কিনে ইয়াৰ পৰা ওলাইছে, ওলাই কিনে কাটিছে মিটাৰটো, এই ঠিক কৰি দিছে, দৰ্শকৰ সুবিধাৰ্থে মোৰ হাতত এয়া হ'ল জাইকাৰ যি মিটাৰ বা জাইকা জল বোৰ্ডৰ জাইকাৰ যি কানেকশ্যন, সেই কানেকশ্যনৰ পাইপ কানেকশ্যনৰ মাজত লাগি থকা এইটোৱেই হ'ল মিটাৰ। আচলতে এইফালৰ পৰা জাইকা মানে জল বোৰ্ডৰ জাইকাৰ যি এটা পানী যোগানৰ পাইপ ইয়াত ফিট কৰি দিয়া হয়, তাৰ মাজেদি পানী যায়, পানী গৈ এয়া হ'ল মিটাৰ, এইফালেদি পাৰ হৈ যায়। যিমান পানী আপুনি নিব মিটাৰটো ইয়াত ঘূৰিব, মাহৰ শেষত এই মিটাৰ চাই, এই মিটাৰৰ জোখ চাই আপুনি কিমান পানী ব্যৱহাৰ কৰিছে আৰু তাৰ বাবে কিমান টকা আদায় দিব লাগিব সেয়া নিৰ্ধাৰণ কৰা হ'ব আৰু সেইমতে গৈ জল বোৰ্ডক আপুনি পে'মেণ্ট কৰিব লাগিব। এতিয়া কথাটো হ'ল যে চোৰে এইটো কিয় চুৰ কৰে, এই মিটাৰটো যদিও ক'ত বিক্ৰী কৰে সেইটো ক'বলৈ অলপ অসুবিধা, কাৰণ পুলিচেও সেয়া এই বিষয়ে একো ক'ব পৰা নাই বা জল বোৰ্ডেও এই বিষয়ে বেছি অধিক তথ্য দিব পৰা নাই। কিন্তু কথাটো হ'ল যে এই গোটেই পাইপটোত আপুনি চাব পিতলৰ কিছুমান ভাগ আছে, এই ভাগখন পিতলৰ, এইখন ভাগ পিতলৰ, এই গোটেই নজলৰ পাইপখন এই ভাগ পিতলৰ আৰু এইখন পিতলৰ।
যদি লোহাতকে পিতল বিক্ৰী কৰে দাম বেছি পায়, হয়তো এনেকুৱা হ'ব পাৰে যে সৰু সৰু চোৰ যিসকলে একেবাৰে সৰু চোৰ কৰে সেইসকলৰ চকু এই পিতলৰ যিকেইটা অংশ আছে এইকেইটাত হ'ব পাৰে, নতুবা এই মিটাৰটো ক'ৰবাত বিক্ৰী কৰিব পাৰে। এতিয়া কথাটো হ'ল জাইকাৰ কানেকশ্যনৰ বাবে আপুনি যদি আধা ইঞ্চি পাইপৰ কানেকশ্যন লয় তেতিয়াহ'লে আপুনি 9000 টকা আদায় কৰি দিব লাগিব। সেইটো মানে সেই একেবাৰে মেইন পাইপৰ পৰা ঘৰলৈ অনা পাইপৰ যিখন পাইপ লাগিব, যিটো মিস্ত্ৰী খৰচ হ'ব, লগতে এই মিটাৰটোৰ যি খৰচ সেই গোটেইখিনি মুঠ মিলাই আপুনি 9000 টকা দিব লাগিব। যদি আপুনি 3x4 ইঞ্চৰ যদি কানেকশ্যন লয় প্ৰায় 14000 টকা দিব লাগিব। তাতকৈ যিমানেই বেছি আপোনাৰ এই পাইপৰ যি মানে যি উইথ, সেই উইথটো যদি বাঢ়ি বাঢ়ি গৈ থাকে সেই অনুপাতে আপোনাৰ জাইকাৰ কানেকশ্যনৰ দাম মাচুলো বাঢ়ি বাঢ়ি গৈ থাকিব। এতিয়া কথাটো হ'ল এইটো যদি আকৌ দুনাই কিনিবলগীয়া হয় এইটো কেৱল মাত্ৰ আপুনি জল বৰ্ডৰ পৰাই কিনিব লাগিব আৰু এইটো কাৰণে আকৌ আপুনি 2000 টকা দিব লাগিব। সেই গতিকে গ্ৰাহকে এই মিটাৰটো লগাৰ লগে লগে আজিকালি কি কৰে, ইয়াত হয়তো এটা পকাৰ এটা ঘৰৰ নিচিনা বনাই দিয়ে, যদি ঢাকনি থাকে তলা মাৰি ৰাখিব পাৰি, নহ'লে লোহাৰ গ্ৰিলৰ এটা আকৃতি বনাই দিয়ে যিটো তলা মাৰি ৰাখিব পাৰি আৰু মিটাৰ চাবলৈ মানুহ আহিলে গ্ৰিলটো খুলি দিলে আৰু সেই মিটাৰ চাই তেখেতলৈ যাব পাৰিব আৰু চুৰে খুব সহজে ইয়াক আকৌ চুৰ কৰি নিব নোৱাৰিব। এইটো যিটো বনাই আছে এইটো কি জাইকাৰ মিটাৰৰ কাৰণে? জাইকাৰ পানীৰ মিটাৰ, পানীৰ মিটাৰৰে। এই ডাঙৰ বক্সত কেইটা মিটাৰ সোমাব? 3টা সোমাব। কিমানমান পৰে এইটো বক্সত? এইটো আপোনাৰ 5000 মান আহিব। এইটো এতিয়া দিনে কিমানমান এনেকুৱা বক্স অৰ্ডাৰ আহে সৰু ডাঙৰ মিলাই? 3-4টা আহিব। মিটাৰবোৰ সৰুটো বেছি আহে আৰু। মিটাৰবোৰ কি খুবকৈ চুৰ হৈছে নেকি? মানে কমপ্লেইনটোতো সেনেকুৱাই, চুৰিৰ কাৰণে লগাই দিয়ে এইবিলাক। জল বৰ্ডৰ মিটাৰ চুৰি, এতিয়া জল বৰ্ড জল এই যোগান লোৱা যিসকল উপভোক্তা ৰাইজ আৰু লগত পুলিচ সকলোৰে বাবে এক ডাঙৰ চিন্তা।